মাই ডেৰ ষ্টুডেণ্টছ মই ক্লাছ টেনৰ এৰাবিক লেচন নম্বৰ টু মিনিচিন নববীয়া হাদী শ্বৰীফৰ পৰা এই পাঠৰ দুই নম্বৰ হাদীচটো মই বুজাবলৈ আৰম্ভ কৰিছোঁ আৰু দুই নম্বৰ হাদীচটো হৈছে আন আনা চিনি আল্লাহা কালা ৰাছুল্লাহি চল্লাল্লাহ আলিহি ওসাল্লাম ৱাল লাজি নাফসি বিয়াদিহি লা ইউ আহাদুন হাত্তা য়ুহাইব্বা ইয়াত হাত্তা য়ুহাব্ব্য লিখা আছে একচুৱেলি এইটো হব হাট্টা য়ুহাব্বা লিআশিহি মা য়ুহাইব্ব্য লি ৰাৱা হুল বখাৰী অ মুছলিম এই হাদীচটো ইমাম বখাৰী আলহীৰ ৰহমা আৰু ইমাম মুছলিম আলহীৰ ৰহমা দুয়োজনে এই হাদীচটো নিজৰ নিজৰ কিতাপত বৰ্ণনা কৰিছে গতিকে ইয়াত কোনে কোনে এই হাদীচটো বৰ্ণনা কৰিছে বুখাৰী আৰু মুছলিম দুজনে বৰ্ণনা কৰিছে আৰু দুটা কিতাপতে এই হাদীচটো আছে যাৰ কাৰণে ইয়াত লিখিছে ৰাৱা হুল বুখাৰী অ মুছলিমৰ ছাত্ৰ ছাত্ৰীসকল এতিয়া তোমালোকে অৰ্থখিনি চোৱা আন আনাচিন হজৰত আনাছ ৰাজ্লাহুতালহুৰ পৰা বৰ্ণিত কালা তেওঁ কৈছিল বা তেওঁ কৈছে অৰ্থাৎ হজৰত আনছ ৰাহালহীয়ে কৈছে কি কৈছে কালা ৰসী চল্লাহ ৰছুল্লাহু আলিছাল্লামে কৈছে ৱাল্লাজি সেই জাতৰ শপত সেই জন শপত নফচি মোৰ যান বিয়াদিহি যাৰ হাতত যাৰ হাতত মোৰ প্ৰাণ হেই সত্যাৰ শপত কচম ৱল্লাজী কচম শপত হেই সত্যাৰ নচি বিয়া দিহি মোৰ প্ৰাণবায়ু বিয়াদিহি যাৰ হাতত যাৰ হাতত মোৰ প্ৰাণ বায়ু হেই সত্যাৰ অম শপত খাই কওঁ লুকমিনু আহাদ লুকমিনু আহাদ কোনেও আহাদুন শব্দৰ অৰ্থ হৈছে কোনেও লাভ মিনু মুমিন হব নোৱাৰে লা মিনু কোনেও মুমিন হ'ব নোৱাৰে আশাদুন কোনেও লাইমিনু ইমানদাৰ হব নোৱাৰে আহাদুন কোনেও সাতটা যেতিয়ালৈকে ইহাব্যা লিআিহি মা যেতিয়ালৈকে নিজৰ ভাইৰ বাবে ইহাব্যা সেই বস্তু ভাল নাপায় মা য়ু হাব্যা লীনাফিহি যি বস্তু নিজৰ কাৰণে ভাল পায় দেখা লাউন কোনেও মুমিন হ'ব নোৱাৰে কোনেও ইমানদাৰ হ'ব নোৱাৰে সাতটা ইউহাব্যা লিআিহি মা যেতিয়ালৈকে নিজৰ কাৰ যেতিয়ালৈকে নিজৰ ভাইৰ বাবে নিজৰ ভাইৰ বাবে ভাল নাপায় মা যি বস্তু সেই বস্তু ইউ হেভ বু লীনাফিহি যিটো নিজৰ বাবে ভাল পায় নিজৰ কাৰণে ভাল পায় এতিয়া অৰ্থটো আমি আকৌ ঘূৰাই কৈছোঁ

যাৰ হাতত মোৰ প্ৰাণ বায়ু লা মেনু আশাদোন কোনেও মুমিন হ'ব নোৱাৰে বিশ্বাসী হ'ব ইমানদাৰ হ'ব নোৱাৰে সাতটা ইহি আশিহি যেতিয়ালৈকে ভাল নাপায় সেই বস্তু নিজৰ ভাইৰ কাৰণে ইউহাবলি নাভচিহি যি বস্তু নিজৰ বাবে ভাল পায় অৰ্থাৎ কেতিয়াও ইমানদাৰ হ'ব নোৱাৰে কোনেও ইমানদাৰ হ'ব নোৱাৰে সাতা ইউহাবলি আছেহি মা ইহাব্বলি নাফচিহি যেতিয়ালৈকে নিজৰ কাৰণে যি বস্তু ভাল পায় সেয়া তেওঁৰ ভাইৰ কাৰণে ভাল নাপায় অৰ্থাৎ নিজৰ কাৰণে যি বস্তু ভাল পায় কিন্তু সেইটো তাৰ ভাইৰ কাৰণে ভাল নাপায় এনেকুৱা শ্ৰেণীৰ মানুহে কেতিয়াও মমিন বিশ্বাস ইমানদাৰ হ'ব নোৱাৰে মৰমৰ ছাত্ৰ ছাত্ৰীসকল নিশ্চয় এই ভিডিঅ'ৰ জৰিয়তে তোমালোকে এই সদিচৰ অৰ্থখিনি